হয়। টাই আহোম জনগোষ্ঠীক জনজাতিকৰণৰ দাবী বহু বছৰ ধৰি উত্থাপন কৰি আহিছে টাই আহোম জনগোষ্ঠীয় সংগঠনসমূহে। কিন্তু ইয়াৰ পিছতো টাই আহোম জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰা নাই চৰকাৰে। যাৰ বাবে আজি পুনৰ টাই আহোম যুৱ পৰিষদে শিৱসাগৰ দলমুখ চাৰিআলিত এয়া প্ৰতিবাদ সাব্যস্ত কৰিছে, মই দেখুৱাইছোঁ। তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে জনগোষ্ঠীক জনজাতিকৰণৰ প্ৰদান দাবীত। এই শিৱসাগৰৰ দলমুখ চাৰিআলিৰ পৰা তেওঁলোকে হুংকাৰ দিছে যে যদিহে টাই আহোম জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান নকৰে তেন্তে এই প্ৰতিবাদ অব্যাহত ৰাখিব বুলি হুংকাৰ দিছে। ইয়াৰ মই ঢুকাইছো শতাধিক মহিলা, ইয়াত পুৰুষ মহিলা একত্ৰিত হৈ এই ধৰণে জনজাতিকৰণৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে টাই আহোম যুৱ পৰিষদে। মই জানিব বিচাৰিছো দিগন্তত আপুনি আছে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক, ইয়াত মই জানিব বিচাৰিম। চাওক, 2014 চনৰ লোকসভা নিৰ্বাচনে হওক, 2019 চনৰ লোকসভা নিৰ্বাচনে হওক, বা বিগত দুটাকৈ অসম বিধানসভা নিৰ্বাচনেই হওক, বিজেপি দলে প্ৰতিশ্ৰুতি দিছিল যে তেওঁলোকে যদি শাসনৰ গাদীলৈ আহে তেতিয়াহ'লে তেখেতসকলে টাই আহোমসকলক জনজাতিকৰণ কৰিব। আজি টাই আহোম জনগোষ্ঠীয়ে বিগত 4 দশক ধৰি জনজাতিকৰণ আৰু স্বায়ত্ব শাসনৰ দাবী জনাই আহিছে, আৰু ইয়াৰ দাবীত আমি টাই পাই সুদীৰ্ঘ আজি 35 বছৰ আমি আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰি আহিছোঁ। কিন্তু অতি পৰিতাপৰ বিষয় যে চৰকাৰখনে আজিৰ তাৰিখত আমাক জনজাতিকৰণ কৰাৰ পৰিৱৰ্তে, খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ কথা চিন্তা কৰাৰ পৰিৱৰ্তে, কিন্তু তেওঁলোকে বিদেশী নাগৰিকক সুৰক্ষা দিবৰ কাৰণে আইন প্ৰণয়ন কৰিব পাৰে, কিন্তু আমাৰ খিলঞ্জীয়া জনগোষ্ঠীক সুৰক্ষা দিয়াৰ স্বাৰ্থত বা খিলঞ্জীয়া জনগোষ্ঠীৰ আত্মনিয়ন্ত্ৰণৰ প্ৰশ্নত কিন্তু তেওঁলোক নিমাত হৈ থাকে। গতিকে প্ৰতিশ্ৰুতি বহুত হ'ল, প্ৰতাৰণা বহুত হ'ল, আৰু কেইটামান দিনৰ পাছতে 2024 চনৰ লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি হ'ব। গতিকে আজি আমি ইয়াত বিজেপি চৰকাৰৰ প্ৰতাৰণাৰ প্ৰতিবাদ কৰিবলৈ আজি আমি দলমুখ চাৰিআলি শিৱসাগৰত আজি আমি সমবেত হৈছোঁ। আজি টাইপাৰ কেন্দ্ৰীয় সমিতি আহ্বানৰ সমগ্ৰ অসমজুৰি আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচী হৈছে, আৰু আজি এই কাৰ্যসূচীৰ যোগেদি আমি বিজেপি দল আৰু চৰকাৰক আমি সকীয়াই দিছোঁ, তোমালোকে যি প্ৰতাৰণা আমাক কৰিলা এই প্ৰতাৰণা আৰু বহুত হ'ল, আৰু এই প্ৰতাৰণাৰ প্ৰতিফল অহা 2024 চনৰ লোকসভা নিৰ্বাচনত আপোনালোকে ভুগিবলৈ সাজু থাকক, আৰু আহোম গোটাসকল সজাগ হৈছে আপোনালোকৰ এই প্ৰতাৰণাৰ প্ৰতিফল বেলটৰ যোগেদি দিব। হয়, এফালে জনগোষ্ঠীয় যি অধিকাৰ সুৰক্ষিত হোৱা নাই, কিন্তু তাৰ বিপৰীতে কা বলবৎ হ'বলৈ গৈ আছে। নিশ্চয়, আমি আজি তাৰপৰাই দীৰ্ঘদিন ধৰি এই জনজাতিকৰণৰ স্বায়ত্ব শাসনৰ দাবীত আমি আন্দোলন কৰি আহিছোঁ। অসম চৰকাৰে আমাৰ এই আন্দোলনৰ প্ৰতি তেওঁলোকে কোনো সঁহাৰি জনোৱা নাই, কিন্তু তেওঁলোকে কাৰ ওপৰত তেওঁলোকে আইন আনি পেলাই তাক গৃহীত কৰিব পাৰে, কিন্তু আমাৰ এই স্বায়ত্ব জনগোষ্ঠী জনজাতিকৰণৰ নিজৰ প্ৰাপ্য যিটো অধিকাৰ, এই অধিকাৰৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে যিধৰণে নিমাত বা তেওঁলোকে যি ধৰণে কাৰ্যব্যৱস্থা কৰি আছে তাক আমি তাৰপৰা গৰিহণা দিছোঁ, আৰু অতি সোনকালে 2024 চনৰ লোকসভা নিৰ্বাচনৰ আগতে যদি টাইসকলক জনজাতিকৰণ প্ৰদান নকৰে তেওঁলোকে তেতিয়াহ'লে অহা লোকসভা নিৰ্বাচনত তেওঁলোকে বিজেপিয়ে এটা বিপদৰ সন্মুখীন হ'ব। হয়, হিন্দু বাংলাদেশীক সুৰক্ষিত কৰিবলৈ কা আনিব পাৰে, কা বলবৎ কৰিবলৈ উঠি পৰি লাগিব পাৰে, কিন্তু ইয়াত যিসকল থলুৱা অসমৰ জনগোষ্ঠী আছে সেই জনগোষ্ঠীক অধিকাৰ সুৰক্ষিত কৰিবলৈ জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিব পাৰে। এই অভিযোগ হ'ব।